প্ৰথমতে আপোনালোক সকলোকে মই নমস্কাৰ জনাইছোঁ যিসকলে মোৰ চেনেলটো চাই আছে। আজি মই আপোনালোকৰ আগত কাবুলী বুটৰ চলে কেনেকৈ বনাইছোঁ তাকে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ আজিৰ মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পাব। আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, লগতে শ্বেয়াৰো কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে তেওঁলোকক অনুৰোধ জনাইছোঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ। তেতিয়াহ'লে আহকচোন কাবুলী বুটৰ চলে বনাবলৈ আৰম্ভ কৰোঁ। কাবুলী বুটৰ চলে বনাবৰ কাৰণে মই এয়া কাবুলী বুট লৈছোঁ। কাবুলী বুটখিনি মই এৰাতি ভালদৰে তিয়াই ৰাখিছিলোঁ আৰু লগতে এটা মই আলু লৈছোঁ। এতিয়া মই এটা প্ৰেছাৰ কুকাৰত প্ৰথমতে কাবুলী বুটখিনি সিজাই ল'ম। মই কুকাৰটো লৈ লৈছোঁ। লগতে আলুটো দি দিছোঁ। 1 চামুচ নিমখ দিছোঁ আৰু 1 চামুচ হালধি দিছোঁ আৰু এয়া মই এগিলাচ পানী দিছোঁ। এতিয়া মই কাবুলী বুটখিনি 3-4টামান হুইচেল দি ভালদৰে সিজাই ল'ম। এতিয়া মই কেৰাহীত এয়া তেল লৈ লৈছোঁ। আৰু ইয়াত মই 1 চামুচ বাটাৰ দি দিম। এতিয়া মই ইয়াত তেজপাত দিছোঁ আৰু ইয়াত লং, ইলাচি আৰু এয়া মই কেইটামান গোটা জিৰা দিছোঁ। আৰু এয়া মই মিহি মিহিকৈ কুটি লোৱা পিঁয়াজ দিছোঁ। আৰু এটুকুৰা আদা মই এইদৰে পিহনাত পিহি লৈছিলোঁ মিহি মিহিকৈ, এয়াও মই দি দিছোঁ। এতিয়া খুব ভালদৰে মই মিলাই ল'ম। অকণমান পিঁয়াজখিনি ৰঙচুৱা হোৱাকৈ প্ৰথমতে মই ভাজি ল'ম। এটা বিলাহী মই খুব ভালদৰে মিহি মিহিকৈ পিহনাত পিহি লৈছিলোঁ। আপোনালোকে পেষ্ট বনাইও ল'ব পাৰিব। এতিয়া মই ইয়াত দি দিছোঁ। এতিয়া এটা বাতিত মই মছলা বনাই ল'ম। প্ৰথমতে এয়া মই 1 চামুচ কাশ্মীৰী লাল মিৰ্চ দিছোঁ, 1 চামুচ ধনিয়া পাউডাৰ দিছোঁ, আধা চামুচ মই জিৰা পাউডাৰ দিছোঁ। এতিয়া অকণমান পানী দি মই ইয়াৰ এটা পেষ্ট বনাই ল'ম। দুই মিনিটমান বিলাহীখিনি ভাজি লোৱাৰ পিছত এতিয়া ইয়াত মই মছলাৰ পেষ্টটো দি দিম। আৰু লগতে দুটা মই কেঁচা জলকীয়াও ইয়াত দি দিছোঁ। এতিয়া অতি কমেও মই 5 মিনিট সময় এইদৰে ভাজি ল'ম। জুইৰ ফ্লেমটো মই অকণমান মিডিয়ামতে ৰাখি বনাইছোঁ। যেতিয়া মছলাৰ পৰা তেল ওলাবলৈ ধৰিব তেতিয়া তাত মই চলেখিনি দি দিম। এতিয়া দেখিছেনে মছলাৰ পৰা তেল ওলাই আহিছে। এতিয়া ইয়াত মই চলেখিনি আৰু আলুটো দি দিম। আৰু আলুটো মই বাকলি গুচাই লৈছিলোঁ। এতিয়া টুকুৰা টুকুৰকৈ কাটি মই ইয়াত দি দিম। এতিয়া খুব ভালদৰে মই উতল আহিবলৈ দিম।
5-6 মিনিটমান খুব ভালদৰে উতল অহাৰ পিছত এতিয়া চলেখিনি নমাব পৰা হৈ গৈছে। নমোৱাৰ আগে আগে ইয়াত মই এইদৰে দীঘল দীঘলকৈ আদা কাটি লৈছিলোঁ, ইয়াৰ ওপৰত অকণমান মই এইদৰে ছটিয়াই দিম। আৰু এতিয়া মই চলেখিনি জুইৰ পৰা নমাই ৰাখিম। এতিয়া চলে হৈ গৈছে। আশা কৰোঁ আজিৰ মোৰ এই ৰেচিপিটো আপোনালোকে চাই ভাল পাব। আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, লগতে শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো যদি নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে। ধন্যবাদ।